welcome to our new channel. আজি আমি বোকাখাট গৈ আছোঁ আৰু মই যদিহে পাৰোঁ তেতিয়াহ'লে আপোনালোকক বাবা থান নুমলীগড় সেই জেগাডোখৰ আপোনালোকক দেখাম বাৰু মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম যদিহে পাৰোঁ ঠিক আছে মই এতিয়া আপোনালোকক দেখাম কোন কোন গাড়ীত গৈ আছে এয়া হৈছে এনাই মোৰ লগত আৰু এতিয়া মই ভণ্টিক দেখাম আমাৰ কিউট কিউট হাই দিছ ইজ মাই মেৰী তাইজি দেখুৱাই সো আপোনালোকে দেখিলে মোৰ এনাই আৰু মোৰ কিউট কিউট ভণ্টি সো এতিয়া মই আপোনালোকক ৰাস্তাটো দেখাম যোৰহাটৰ পৰা জাৰ্ণিটো আৰম্ভ কৰিছোঁ আৰু লাহেকৈ মই এটা কথা ক'বলৈ পাহৰিছোঁ একচুৱেলি মোৰ লগত মানে মা দেউতাহঁতো আহিছে বন্ধা পাইছোঁহি আৰু ইয়াতে আছে চুকাফা ক্ষেত্ৰ দেখিছেনে বাৰু আপোনালোকে এইখন মানে NH 37ৰ ওচৰতে আছে মানে কাষতে আপোনালোকে চাগে দেখেই ধুনীয়া জেগা দেখিছেনে বাৰু আপোনালোকে ইমান ধুনীয়া লাগিছে বাগানখন বৰ ধুনীয়া হয়নে বাৰু ভণ্টি আৰু বহুত গ্ৰীণ গ্ৰীণ হয়নে ইমানেই ধুনীয়া লাগিছে আমাৰ মানে ইমানে গাই গৰু আছে হয়নে বা বাগান পালো হয়নে বা মজা লাগিছে কিন্তু দেখিব একদমেই ধুনীয়া লাগিছে হয়নে এতিয়া আমি নেশ্যনেল হাইৱে 39ত আছোঁ আৰু তাৰ কাষতে বাবা থান আছে আমি চাগে বাবা থানত সোমাব নোৱাৰিম
কাৰণ কি মোৰ মামা এজনৰ ঘৰত সোমাইছিলোঁ একচুৱেলি মানে তাত সোমাম বুলি আহিছিলোঁ আৰু উভতি আহোঁতে অকণমান গধূলি হ'ল চ' সেইকাৰণে চাগে সোমাব নোৱাৰিম ৰাস্তাটোত গৈ কিন্তু মোৰ বহুত ভাল লাগিছে ইমান ধুনীয়া আৰু ৰাস্তাটোৰ ছাইডত বাগানো আছে মোৰ মানে ৰাস্তাৰ কাষত বাগান থাকিলে খুব ভাল লাগে মানে ইয়ালৈ আহি খুব ভাল লাগিছে মোৰ বাবা ধান পালোহি খালি বহুত বান্দৰ নামিবলৈ ভয় লাগিছে সেইকাৰণে আপোনালোকক ইয়াতে দেখাই দিছোঁ আৰু ইমান বান্দৰ আপোনালোকে চাগে দেখিছে মোৰ মানে খুব মন আছিলে ওপৰলৈ উঠিবলৈ চ' এতিয়া নোৱাৰিলোঁ মই চেষ্টা কৰিম বাৰু আৰু এটা ব্লগছ বনালে মই ভিতৰখনো দেখাম আপোনালোকক আৰু এতিয়া আমি বেক হ'ব লৈছোঁ ৱাও এইডোখৰ জেগা মোৰ বহুত ধুনীয়া লাগিছে কাৰণ কি এইডোখৰ জেগা অকণমান পাহাৰৰ লেখীয়া দেখিছেনে বাৰু আপোনালোকে এতিয়া আমি নুমলী গড়তে আছোঁ আমি মানে থানত নোসোমালোঁ বহুত বান্দৰ আপোনালোকে চাগে দেখিলেই আৰু মোৰ লগত ভণ্টিও আছে ভণ্টি আহা এয়া হৈছে ভণ্টি হাই কৰি দিয়া হাই আৰু এয়া হৈছে আমাৰ এনাইকো লৈ আহিছোঁ এনাইকো লৈ আহিছোঁ আৰু আপোনালোকক মই অকণমান দেখাইছোঁ এখন হৈছে বাগানখন আৰু মই ইয়াতে ভিডিঅ'টো সমাপ্ত কৰিবলৈ আহিছোঁ যদি ভিডিঅ'টো চাই ভাল লাগিলে প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব চ' বাই থেংক ইউ গুড নাইট বাই বাই